কলাক্ষেত্রর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ভূমি কেলেঙ্কারি সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে পত্নীৰ বিৰুদ্ধে উত্থাপিত অভিযোগ নছাত কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে আৰু পত্নীৰ ৰাজসাহায্যৰ প্ৰসংগয়ে যেটো উদ্দাল কৰি তুলিছে ৰাজ্যৰ ৰাজনীতি পত্নীয়ে এটকাও লোৱা নাই বুলি মুখ্যমন্ত্রীয়ে সাফাই আৰু মুখ্যমন্ত্রীৰ মন্তব্য জাঙৰ খাই উঠিছে বিৰোধী দল ৰিনিকি ভূঞা শর্মায়ে ৰাজসাহায্য পোৱাত বিতৰ্ক আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে দিছে স্পষ্টীকৰণ এটা অনুষ্ঠানে কিবা প্ৰতিষ্ঠা কৰিব বিচৰাটো ভুল নেকি বুলি মন্তব্য কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে আৰু ৰিনিকি ভূঞা শর্মায়ে কেন্দ্ৰীয় চৰকাৰৰ পৰা এটকাও লোৱা নাই মুখ্য টার্গেটৰ বিপৰীতে পত্নীক কিয় টানে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে আৰু জালুকবাৰীতে হৰুৱাই দেখুৱাবলৈ প্ৰত্যাহ্বান জনাইছে মুখ্যমন্ত্রী গৰাকীয়ে দিল্লীৰ পৰা ৰিনিকি ভূঞা শর্মায়ে এটকাও যদি পাইছে পদত্যাগ কৰিব মুখ্যমন্ত্রী গৰাকীয়ে বিৰোধীৰ এয়া হতাশাৰ প্ৰতিফলন বুলি হিমন্ত বিশ্ব শর্মায়ে মন্তব্য প্ৰদান কৰিছে আৰু মুখ্যমন্ত্রীৰ পৰিয়ালৰ ৰাজসাহায্য প্ৰসংগয়ে যেটো উত্তাল কৰিছে ৰাজ্যৰ ৰাজনীতি আৰু পত্নীয়ে এটকাও লোৱা নাই বুলি মুখ্যমন্ত্রী গৰাকীয়ে সাফাই প্ৰদান কৰিছে আৰু ইয়াৰ সমান্তৰালকৈ জাঙৰ খাই উঠিছে বিৰোধীয়েও কৰিম বুলি কৈছো ৰাজহুৱা জীৱন ত্যাগ কৰিম বুলি কৈছো যে যদিহে ৰিনিকি ভূঞা শর্মায়ে এটকাও কেন্দ্ৰীয় চৰকাৰৰ পৰা পাইছে ইয়াৰ পিছত আমি যে টকাটো পাইছো তাক চেক নম্বৰ আৰ টি আই মাৰিলেতো পাব মাত্ৰ আৰ টি আই মাৰি দিলেতো কৈ দিব কোনটো চেক নম্বৰত কোনদিনা টকা পইচা দিছে প্ৰথম কথা প্ৰাইডিছ এণ্টাৰটেইনমেণ্টে কৰবাত কিবা এটা প্ৰতিষ্ঠা কৰিব চেষ্টা কৰাটো কোনো ভুল কথা নহয় গতিকে যদি সঁচাই দহ কোটি টকা পালোহেঁতেন ধুনীয়াকৈ কৈ দিয়া গ'লহেঁতেন যে দহ কোটি টকাটো পোৱা হৈছে এইটোতো কোনো ডকাইতিৰ পইচা নহয় গতিকে এইবিলাক বিতৰ্কটো হ'বই নোৱাৰে ইয়াত ক'ৰ পৰা বিতৰ্ক হয় মই সেইটো কথাই বুজি নাপাওঁ আৰু যিসকলে পাৰে মোক চেষ্টা কৰক না মোৰ ৱাইফক টানি আনিব কিয় লাগে মই এইটোৱে অসমৰ ৰাজনীতিৰ যিটো স্তৰ স্তৰটোক মই বেয়া পাওঁ জালুকবাৰীত গৈ মোক হৰুৱাওক অসমত গৈ মোক হৰুৱাওক কাৰোবাৰ পত্নীক কাৰোবাৰ ঘৈণীয়েকক এইবিলাক ৰাজনৈতিক বিতৰ্ক টানি আনে নেকি কওকচোন কিন্তু এটা এটা শোভাই নাপায় বাপেক ইণ্ডাষ্ট্ৰিয়েলিষ্ট আছিল ছোৱালীয়ে কিবা এটা কৰিব চেষ্টা কৰি আছে কৰাত কি আপত্তি আছে ক'তোতো চোৰ আৰু ক'বা এনেকুৱা ৰাতিপুৱাৰ পৰা কৰি দিলে যেন ৰিণিকীয়ে ক'বাত বেংক ডকাইতি কৰিবহে গৈছিলে ইমানটো গ্ৰেডত নামিব নাপায় ঠিক আছে পাৱাৰত নাই আঠ বছৰ নাই হতাশা আছে কিন্তু হতাশাৰ প্ৰতিফলনটো কাৰোবাৰ ঘৈণীয়েকক বিলুদা বেল কোবাই হ'বগৈ নেকি কিন্তু তথাপিতো ইমানখিনি কোৱাৰ পিছতো মই কৈছোঁ যে মই ৰিণিকীক সুধিছিলোঁ আৰু ৰিণিকীয়ে যদি মোক মিছা কথা কৈছে মই নাজানো কৈছে যে নাই মই একেবাৰে ক্লিয়াৰলি কৈছোঁ যে মই এটকাও লোৱা নাই তাৰ ওপৰত মই ভিত্তি কৰি এইটো ইছ্যুত কৈছোঁ যে যদি কিবা কাৰণত ৰিণিকী ভূঞা শর্মায় দিল্লীৰ পৰা এইটো ক্ষেত্ৰত এটকাও পাইছে মই অসমৰ মুখ্যমন্ত্ৰীৰ পৰা আজিয়ে ৰিজাইন দি দিম তাতকৈ ত্যাগ কৰিম বুলি কৈছোঁ ৰাজহুৱা জীৱন ত্যাগ কৰিম বুলি কৈছোঁ যে যদিহে ৰিণিকী ভূঞা শর্মায়ে এটকাও কেন্দ্ৰীয় চৰকাৰৰ পৰা পাইছে ইয়াৰ পিছত আমি যে টকাটো পাইছোঁ তাক চেক নম্বৰ আৰ টি আই মাৰিলেতো পাব মাত্ৰ আৰ টি আই মাৰি দিলেইতো কৈ দিব কোনটো চেক নম্বৰত কোনদিনা টকা পইচা দিছে প্ৰথম কথা প্ৰাইডিছ এণ্টাৰটেইনমেণ্টে ক'ৰবাত কিবা এটা প্ৰতিষ্ঠা কৰিব চেষ্টা কৰাটো কোনো ভুল কথা নহয় গতিকে যদি সঁচাই দহ কোটি টকা পালোহেঁতেন ধুনীয়াকৈ কৈ দিয়া গ'লহেঁতেন যে দহ কোটি টকাটো পোৱা হৈছে এইটোতো কোনো ডকাইতিৰ পইচা নহয় গতিকে এইবিলাক বিতৰ্কটো হ'বই নোৱাৰে ইয়াত ক'ৰ পৰা বিতৰ্ক হয় মই সেইটো কথাই বুজি নাপাওঁ